सॉरी खाली पानी पी मत यार। मस्ती लगी होंगे। हाँ रोने। आज तो ये ना कोई बुलियो है। বাদুংডুপ্পার আন্তরিক ধন্যবাদ প্রণিবাদ জানাব বিচাৰিছো। যোৱা দুটা দিনত আপোনালোকৰ মৰম শুভকামনাই আমাক শক্তিশালী কৰি তুলিছে। আন্ডাৰ দ্য চাল্ট্ৰীলৈ আহি খুবেই ভাল লাগে। মোৰ সম্পৰ্ক এই ফেষ্টিভেলৰ লগত, ইয়াৰ মানুহখিনিৰ লগত বহুত দিনৰ পৰা। মই নিজে ইয়াত পাৰফৰ্ম কৰিছিলোঁ 2014 চনত, আৰু তাৰ পাছত মই এতিয়ালৈকে 3টা ফেষ্টিভেলত আহিছোঁ আৰু এইবাৰো 15 প্ৰথম দিনাখনেই আহিলোঁ, আজিলৈকে থাকিলোঁ। আৰু ইয়াত যিটো এটা মানে কমিউনিটি, একেলগে যিটো থকা হয়, এটা যিটো গেডাৰিং হয়, আৰু গোটেই সকলো নাটকৰ ডিস্কাশ্যনৰ মাজতে বা নাটক চাই পেলাই সেই পৰিৱেশটো খুবেই ভাল লাগে আৰু ভৱিষ্যতেও আহি থাকিম বুলি আশা কৰিছোঁ। শুক্ৰদাৰ মোৰ বৰ প্ৰিয় মানুহ আছিলে আৰু শুক্ৰদায়ে মোক, আমি বহুত বছৰৰ পৰা কথা পাতি থাকোঁ আৰু তাৰপাছত তেওঁই মোক ইয়ালৈ প্ৰথম ইনভাইট কৰিছিলে পাৰফৰ্ম কৰিবলৈ। মোৰ এখন নাটক, যিখন নাটকৰ নাম আছিলে মাজুলী, সেইখন মই ইয়াত পাৰফৰ্ম কৰিছিলোঁ তেতিয়া। তাৰপিছত ইয়ালৈ অহাৰ মানে শুক্ৰদা নথকাটো মানে খুবেই অনুভৱ কৰোঁ, কিন্তু এট দ্য ছেইম টাইম গৌৰৱো অনুভৱ কৰোঁ যে চীনা আৰু বাদুংডুপাৰ সকলোৱে ইমান সুন্দৰভাৱে, এটা ইণ্ডিভিজুৱেল বেছ নহয়, এটা কালেক্টিভ বেছড ফৰ্মত কাম কৰিব পাৰিছে। আৰু শুক্ৰদাৰ যিখিনি কাম কৰিছিলে সেইটো এটা অসমীয়াৰ কাৰণে বা থিয়েটাৰৰ জগতৰ কাৰণে এটা প্ৰেৰণা। এনেকুৱা এটা ফেষ্টিভেল অৰ্গেনাইজ কৰা, এনেকুৱা ধৰণে গাঁৱৰ মানুহখিনি অডিয়েঞ্চ বিল্ড কৰা আৰু কালচাৰ এটা অডিয়েঞ্চক গ্ৰ' কৰা আৰু এজ ৱেল এজ প্ৰেক্টিচনাৰ্ছৰ কাৰণে, সেইটো এটা প্ৰেৰণা আৰু সেইটো এটা মানে থাকি যাব আমাৰ সকলোৰে বাবে, ইয়াতেই নহয় ভাৰতবৰ্ষতে বা এতিয়া এইটো ইণ্টাৰনেশ্যনেল ফেষ্টিভেল হয়, আগতেতো বাহিৰৰ পৰাও মানুহ আহিছে। থিয়েটাৰ আৰ্টিষ্ট হওঁ আৰু অভিনয় শিকাওঁ গুৱাহাটীকে DBHRGFTA FTI ইনষ্টিটিউট চে। अंडर द साल ट्री का हमारे एक्चुअली एक एजुकेशनल टूर है हमारे कॉलेज से एक्टिंग डिपार्टमेंट के लोगों के लिए। तो सर ऐसा लगा कि ऐसी जगह मैंने पहले कभी नहीं देखी और अब यहाँ आया हूँ, इस एनवायरनमेंट का एक अंदर से अपना एहसास है, क्योंकि एक्चुअली ब्यूटी क्या है, नेचुरल है, हरियाली, और ऐसा एम्बियंस में ऐसा एक प्लेटफॉर्म देना आर्टिस्ट लोगों को परफॉर्मेंस के लिए, ये बहुत ही अद्भुत है। जहाँ पर आर्टिस्ट को लाइट्स की, आर्टिफिशियल लाइट्स की ज़रूरत ही नहीं पड़ती, रोशनी इस तरह से चेहरे पे पड़ती है कि, और एग्जैक्टली उस समय पे पड़ती है जब वहाँ एग्जैक्टली फेस पर चाहिए, तो ये नेचुरल है। एक्चुअली ये प्रॉब्लम कभी थिएटर में आता ही नहीं, क्योंकि थिएटर हैव अ ओन लैंग्वेज, थिएटर का एक अपना लैंग्वेज है जिससे वो कनेक्टिविटी ऑडियंस से करता है, वो अपने मूवमेंट से कनेक्टिविटी करता है, अपने एक्सप्रेशन से एक्टिविटी करता है, अपने इमोशन से एक्टिविटी करता है।
तो मैं ये कहूँगा कि लैंग्वेज इज़ नॉट अ इश्यू ऑफ एनी ऑफ थिएटर स्टेज प्लेस, बट हाँ यू मस्ट टू अंडरस्टैंड सम स्टोरी, यू रीड सिनॉप्सिस और इन अ ब्रोशर्स एंड एनीथिंग. सो बेसिकली देर इज़ नो नीड ऑफ लैंग्वेज इन अ स्टेज प्लेस. आई थिंक यहाँ पर ये सब है. सीरियसली आई रियली फील दैट कि यहाँ पर ये सब दिख नहीं रहा है कि बड़े बड़ा स्पीकर्स है, बड़ा बड़ा लाइट्स नहीं है, बट ये सब नेचुरलिस्टिक है और ये वाकई में है. क्योंकि आप देखिएगा, मैंने परसों का एक फोक प्ले देखा है यहाँ राभा का, वहाँ पर बारिश की जो झंझनाहट थी, आई फील कि सच में बारिश हो रहा है. तो अब या तो टेक्निकली तो आप बारिश का साउंड निकाल दोगे, बट हाथों से एक इंस्ट्रूमेंट से बारिश का आवाज़ निकालना, दैट्स अ अद्भुत. ये ऑस्पिशियस है. तो मुझे लगता है कि ये सब है लेकिन आर्टिफिशियल नहीं है, नेचुरलिस्टिक. पहली बार ऐसा ड्रामा कोई से देखा है? हाँ, मैंने काफ़ी ऐसे नाटक देखे हैं लेकिन जो ये खासकर प्लेज आए, ये ऐसे परफॉर्मेंस मैंने कहीं नहीं देखी जो कि अपने ट्रेडिशन को, अपने कल्चर को आगे लेकर चलते हैं और यहाँ पर हम लोगों के सामने दिखाते हैं. क्योंकि डिफरेंट ऑफ पीपल्स आर कम हियर, बहुत बहुत लोग आए हैं और एक लोगों का यहाँ पर आने का एक मतलब है एक दूसरे के से कनेक्टिविटी. तो मैं ये कहना चाहूँगा कि रंगमंच एक माध्यम भी है लोगों से जोड़ने के लिए. हमें अंडर द साल्ट्री प्रति बसरे पातूँ किंतु एक बार तेने के कोरोनार कारण हमें पाँच नाटक এই তিনিদিনীয়া পাঁচখন নাটক আমি কৰিব লগা হ'ল. এই পাঁচখনৰ ভিতৰত আমাৰ তামিলনাডুৰ আছে এখন, ৱেষ্ট বেংগলৰ আৰু গুৱাহাটীৰ এখন, আৰু মণিপুৰৰ আৰু পাৰুংপাৰাৰ এটা আছে. সেইটোলৈ পাঁচখন হয় আৰু আজি সামৰণি অনুষ্ঠান আমাৰ হৈ গ'ল, ভালে ভালে হৈ গ'ল, ৰাইজে যথেষ্ট সঁহাৰি দিছে, মই সদায় কামনা কৰোঁ. মই গুৱাহাটীৰ পৰা আহিছোঁ, মোৰ নাম মমতা দাস. প্ৰত্যেক বছৰে আমি আহি থাকোঁ আণ্ডাৰ দ্য চাল্ট্ৰি ফেষ্টিভেল চাবলৈ. এটা অভূতপূৰ্ব অভিজ্ঞতা প্ৰত্যেক বছৰে হয়, প্ৰত্যেক বছৰে যোৱাৰ সময়ত আমি ভাবোঁ যে আকৌ অহা বছৰ আহিব লাগিব. সুন্দৰ নাটক, বিভিন্ন ৰাজ্যৰ পৰা অহা নাটক, বিভিন্ন ভাষাৰ নাটক, কিন্তু ভাষা বুজি নাপালেও আমি নাটকখন অনুভৱ কৰিব পাৰোঁ আৰু সেইটো আটাইতকৈ ডাঙৰ ডাঙৰ কথা. আৰু নাটকৰ যিটো ভাষা সেইটোতো সকলোৰে বাবে. গতিকে পৰহিৰ পৰা যিটো অভিজ্ঞতা সেইটো অতি বিৰল আৰু আশা কৰোঁ যে কিছু বছৰলৈ মই এনেকৈ আহি থাকিব পাৰিম. শুক্ৰাচাৰ্য ৰাভাদেৱৰ থাকোঁতে, উপস্থিত থাকোঁতে আমি আহিছিলোঁ, সেইটো এটা বেলেগ ধৰণৰ এটা অভিজ্ঞতা. তেওঁৰ লগত কথা পতা, তেওঁৰ লগত অলপ সময় কথা পাতি তেওঁলোকৰ মানে আণ্ডাৰ দ্য চাল্ট্ৰি ফেষ্টিভেলৰ প্ৰতি যিটো এটা অনুৰাগ জন্ম হৈছিলে সেইটো আৰু মানে বিশ্লেষণ কৰিব নোৱাৰি. কিন্তু তাৰ পিছত ইয়ালৈ আহি আছোঁ, যোৱা বছৰ বিশেষকৈ আমি তেখেতৰ অনুপস্থিতি মানে অতি অনুভৱ কৰিছোঁ, অতি সূক্ষ্মভাৱে অনুভৱ কৰিছোঁ আৰু তেখেতৰ উপস্থিতি. তথাপি আমি অনুভৱ কৰোঁ যে তেখেতৰ যেন ইয়াতে ক'ৰবাত উপস্থিতি আছে চাৰিওফালে. ফালনিৰ এযুগ তথা দ্বাদশ বাৰ্ষিক আণ্ডাৰ দ্য চাল্ট্ৰি থিয়েটাৰ ফেষ্টিভেল 2021 তিনিদিনৰ কাৰণে অনুষ্ঠিত হৈছিলে, তাৰে আজি সামৰণি পৰিলে. আমি সকলোৰে ওচৰত চিৰকৃতজ্ঞ, বিশেষকৈ সংগীত নাটক একাডেমী নিউ দিল্লী, অসম চৰকাৰ, ৰাভা হাছং অট'নমাছ কাউঞ্চিল, গোৱালপাৰা জিলাৰ উপায়ুক্ত, গোৱালপাৰা জিলাৰ এছ পি মহোদয় আৰু আই অ' চি এল বঙাইগাঁও ৰিফাইনেৰী, বি টি আৰ গভৰ্ণমেণ্টৰ পৰা আমি সঁহাৰি পাইছিলোঁ এই অনুষ্ঠানটো অনুষ্ঠিত কৰিবলৈ. আৰু আমাৰ এই তিনিদিনীয়া কাৰ্যসূচীত উপস্থিত হোৱা ভাৰতৰ বিভিন্ন ঠাইৰ, দিল্লী, চেন্নাই, হায়দৰাবাদ, তামিলনাডু, বেংগালোৰ, মণিপুৰ আৰু অসমৰ বিভিন্ন ঠাইৰ পৰা অহা নাট্য গৱেষক, নাট্য সমালোচক, নাট্যশিল্পী আৰু বিভিন্ন ফিল্ডৰ মানুহখিনি আমাৰ ইয়াত আহি উপস্থিত হৈছিলে. তেওঁলোকৰ পৰা আমি যথেষ্ট সঁহাৰি পাইছিলোঁ আৰু আগলৈকেও পাই থাকিম বুলি আমি আশা ৰাখিছোঁ.